সকলকে পুনৰবাৰ স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টো। বন্ধু-বান্ধৱীসকল, অসমৰ ভিতৰত স্থান লাভ কৰা ছাত্ৰ-ছাত্ৰীসমূহৰ তালিকাখন লৈ আহিছোঁ আজিৰ এই ভিডিঅ'তে। বন্ধু-বান্ধৱীসকল, ইয়াৰে প্ৰথম স্থানত আছে দ্বিতীৰাজ বাস্তৱ কলিতা পদমপুখুৰী হাইস্কুল, দ্বিতীয় স্থানত আছে অলংকিতা গৌতম বৰা ছলব্ৰুক স্কুল ডিব্ৰুগড়। ইয়াৰ পিছতে তৃতীয় স্থান দখল কৰিছে কেইবাজনো, তৃতীয় স্থানত আছে দেৱীস্মা প্ৰিয়া বৰা জ্ঞানজ্যোতি একাডেমী নাৰায়ণপুৰ, তৃতীয় স্থানত জ্যোতিষ্মান দেৱখৰ্মা শংকৰদেৱ শিশু বিদ্যা নিকেতন ভৰবাগ, তৃতীয় স্থানত আৰু এজন আছে ইয়াত চাকিজি বুলটন ছেইণ্ট মেৰিছ হাইস্কুল গুৱাহাটী। ঠিক একেদৰে চতুৰ্থ স্থানত আছে দুজন, ইয়াৰে চতুৰ্থ স্থানত প্ৰথম হ'ল নমস্যা ডেকা লিটিল ফ্লাৱাৰ স্কুল নলবাৰী। চতুৰ্থ স্থানত দ্বিতীয়জন হ'ল হিয়াশ্ৰী শৰ্মা, পিছত দক্ষিণ গুৱাহাটী জাতীয় বিদ্যালয়। ঠিক একেদৰে পঞ্চম স্থানত আছে কেইবাজনো, ইয়াত প্ৰথমজন হ'ল মানৱ উত্তম দেও নীলমণি আদৰ্শ জাতীয় বিদ্যালয়। পঞ্চম স্থানত দ্বিতীয়জন হ'ল অংকুৰজ্যোতি বেজবৰুৱা উদয়ন শান্তি নিকেতন বেজেৰা। পঞ্চম স্থানত তৃতীয়জন আছে ইয়াৰে হীৰকজ্যোতি বৈশ্য কোৰিয়া হায়াৰ ছেকেণ্ডেৰী স্কুল। ষষ্ঠ স্থানত আছে কেইবাজনো, ইয়াৰে ষষ্ঠ স্থানত থকা প্ৰথমজন হ'ল হৰহক বৰ্ধন মহেশ্বৰী মৰিয়ান হাইস্কুল বৰপেটা। ষষ্ঠ স্থানত দ্বিতীয়জন হ'ল হৰিদ্ৰ বৰা ছেক্ৰেট হাৰ্ট হাইস্কুল গোলাঘাট। ষষ্ঠ স্থানত তৃতীয়জন হ'ল ৰণুজ্যোতি বৰুৱা জ্ঞানজ্যোতি একাডেমী নাৰায়ণপুৰ। ষষ্ঠ স্থানত চাৰি নম্বৰত আছে হিমাশ্ৰী বৰুৱা ফুলেশ্বৰী গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুল শিৱসাগৰ। সপ্তম স্থানত ঠিক একেদৰে কেইবাজনো আছে, সপ্তম স্থানত দখল কৰিছে প্ৰথমজন অভিলেখা শৰ্মা ছেইণ্ট মেৰিছ হাই স্কুল উত্তৰ লখিমপুৰ, আৰু সপ্তম স্থানত দ্বিতীয়জন হ'ল ইয়াত জলক জালান ছেইণ্ট এণ্টনিছ স্কুল নগাঁও। অষ্টম স্থানত আছে কেইবাজনো, ইয়াত অষ্টম স্থানত থকা প্ৰথমজন হ'ল অনিশা ৰয় হলি ক্ৰছ স্কুল। পিছত আছে দ্বিতীয়জন, অষ্টম স্থানত থকা দ্বিতীয়জন হ'ল নীলিকেশ দত্ত শংকৰদেৱ বিদ্যা নিকেতন ৰামদিয়া। অষ্টম স্থানত থকা তিনি নম্বৰত আছে চিমৰণ বৰা ব্ৰুকফিল্ড স্কুল লখিমপুৰ। অষ্টম স্থানত চাৰি নম্বৰত আছে অন্তৰিক্ষা চাংকাকতি নামতি চাৰিআলি জাতীয় বিদ্যালয় নিকেতন শিৱসাগৰ। অষ্টম স্থানত ঠিক একেদৰে পাঁচ নম্বৰত আছে অনেশা চাংকাকতি ডনবক্সু হাইস্কুল তিনিচুকীয়া। নৱম স্থানত আছে বিগুমোহন কুমাৰ শ্ৰীমন্ত শংকৰদেৱ বিদ্যালয় দৰং। নৱম স্থানত দ্বিতীয়জনত আছে ৰাজদীপ বৰুৱা শংকৰদেৱ বিদ্যা নিকেতন কাকোডুঙ্গা। নৱম স্থানত আছে তিনি নম্বৰত নিহাৰিকা ভৰালী গোলাঘাট জাতীয় বিদ্যালয় গোলাঘাট। নৱম স্থানত চাৰি নম্বৰত আছে শিল্পীশিকা ডেকা পলাহতল কাছমাৰী হাইস্কুল নগাঁও। ইয়াত নৱম স্থানত আছে পাঁচ নম্বৰত মাছুম মেহতাব শংকৰদেৱ শিশু নিকেতন বাহৰঘাট। নৱম স্থানত থকা ছয় নম্বৰত আছে ইমন বৈশ্য শংকৰদেৱ শিশু নিকেতন বাহৰঘাট। নৱম স্থানত থকা সাত নম্বৰত আছে অভিনৱ গগৈ ছেইণ্ট জোচেফছ হাইস্কুল মৰাণহাট। নৱম স্থানত থকা আঠ নম্বৰত আছে অবিনাশ কেওট ছেইণ্ট ষ্টেফেন হাইস্কুল তিনিচুকীয়া। নৱম স্থানত থকা ন নম্বৰত আছে অনন্যা মেধি অসম জাতীয় বিদ্যালয় নুনমাটি। ঠিক একেদৰে নৱম স্থানত দহজনে লাভ কৰিছে, দহ নম্বৰত আছে নিৰাজ খেতান হেপিচাইড হাইস্কুল গুৱাহাটী। দহম স্থানত আছে পূজা বেনাৰ্জী শংকৰদেৱ শিশু নিকেতন বাহৰী। দহম স্থানত আৰু কেইবাজনো আছে, ইয়াত দ্বিতীয়জন আছে প্ৰেৰণা ডেকা বঙাইগাঁও হায়াৰ ছেকেণ্ডেৰী স্কুল বঙাইগাঁও। দহম স্থানত থকা তৃতীয়জন হ'ল পাৰ্থ তাস্তিম বৰবুয়া শিলচৰ কলেজিয়াত স্কুল কাছাৰ। দহ নম্বৰত থকা চাৰি নম্বৰ ছাত্ৰগৰাকী হ'ল অনন্দিতা কোঁৱৰ ছেইণ্ট এক্স জেভিয়াৰ্ছ।
দহ নম্বর থকা পাঁচ নম্বরত আছে ভার্গব জ্যোতি দাস শঙ্করদেব বিদ্যা নিকেতন রামদিয়া, ছয় নম্বরত আছে অলিন্দিতা কলিতা ক্লিটদাব শঙ্করদেব নিকেতন কাবিয়াংলং, দহ নম্বর টকা সাত নম্বর দিবিজ বিকা সেন্ট মেরিজ হাই স্কুল লক্ষিমপুর উত্তর লক্ষিমপুর, দহ নম্বর টকা আট নম্বর আছে অঙ্কিতা গুড সামারিটান ইংলিশ হাই স্কুল নগাঁও, দশম স্থান দখল করা ন নম্বরত আছে ঋদিক কুমার সুত প্রাঞ্জল মেমোরিয়াল একাডেমি। ঠিক একদরে দশ নম্বরত দশম স্থান দখল করা দশ নম্বরত আছে শশাঙ্ক হালৈ আনন্দ বিদ্যা নিকেতন নলবাৰী, দশম স্থান দখল করা এগারো নম্বরত আছে মিজবাহুল করিম লিটিল স্টার স্কুল শোণিতপুর,